হেল্ল' এভৰিওৱান, নমস্কাৰ সকলোকে। আৰু মই আকৌ আহিলোঁ কেইযোৰমান কাপোৰ লৈ। এয়া আপোনালোকে সকলোৱে সহায় দিছে, তাৰ বাবে সকলোকে বহুত বেছি ধন্যবাদ। এইযোৰ আছিলে লেভেণ্ডাৰ কালাৰত আৰু তাতে চিলভাৰ কৰিছোঁ। ৰ'ব, অলপমান ওচৰৰ পৰা দেখাই দিছোঁ এইযোৰ। নেক্সট আৰু এযোৰ আছে হোৱাইটত জাপি ডিজাইন কৰিছোঁ এইযোৰ, চাওকচোন খুবেই মৰম লাগিছে। হোৱাইটত কৰিছোঁ ৰেডেৰে, দেখিছে আপোনালোকে। যদি আপোনালোকৰ ভাল লাগে তেন্তে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব পাৰিব, হোৱাটছআপ নম্বৰটো দি দিছোঁ। এইযোৰ লাইট পিংকত ব্লুৰে কৰিছোঁ, এয়া স্ক্ৰীনশ্বট ল'ব পাৰে আপোনালোকৰ যদি ভাল লাগিছে। আৰু এইযোৰ কৰিছোঁ ৰেডত, এয়া ৰেডত কৰিছোঁ মেখেলাখন। প্ৰতিযোৰতে মই তিনিটা লাইনেই দিওঁ, এয়া তিনিটা লাইন দিছোঁ মেখেলা। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু মোক হোৱাটছআপত শ্বেয়াৰ কৰিব পাৰিব। নেক্সট আছে এইযোৰ ৰাণী পিংকত চিলভাৰ, বেছিভাগ কাপোৰ চিলভাৰেদিয়ে কৰা হয়। আৰু এইযোৰ আছে গ্ৰীণ, আচলতে কালাৰ এইটো কালাৰ ইমানেই এটা মৰম লগা কালাৰ, কিন্তু ফোনত মানে ইমান এটা সেই ৰিয়েল কালাৰটো মই মানে ওলোৱা নাই, তো ৰিয়েলত বহুত ধুনীয়া এইটো কালাৰ। আৰু এইযোৰ আছিলে এছ কালাৰত, প্ৰথমতে ভাবিছিলোঁ কি চিলভাৰটো জিলিকিব নে নিজিলিকে, কিন্তু বহুত ধুনীয়াকৈ জিলিকিছে, কাষ্টমাৰৰ ডিমাণ্ড আছিলে এইযোৰ। প্ৰথম কৰিছোঁ গ্ৰে কালাৰত চিলভাৰ দি। এইযোৰ হৈছে চি গ্ৰীণত কৰিছোঁ চিলভাৰ, চি গ্ৰীণ কালাৰ এইটো। এইযোৰ পাৰ্পলত আছে, পাৰ্পলত চিলভাৰ কৰিছোঁ, খুব ধুনীয়াকৈ জিলিকিছে। আৰু এইযোৰ চাওক ইমানেই বেছি মৰম লাগিছে কালাৰটো, বাদামী কালাৰ। এইযোৰো মানে ৰিয়েলত বহুত বেছি ধুনীয়া লাগিছে, কিন্তু কেমেৰাত অলপ বেলেগ এটা লুক আহে, ৰিয়েলত কিন্তু বহুত বেছি ধুনীয়া লাগিছে। তো এইখিনিয়ে আছিলে আজিৰ মানে ডেলিভাৰী, আৰু এইখিনিয়ে পেকিং কৰিবলৈ আছে। টোটেল 11 কাপোৰ আছিলে, এয়া হাজবেণ্ডে হেল্প কৰি দিছে পেকিং কৰাত। তো আজিলৈ আহোঁ, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু হোৱাটছআপ নাম্বাৰ দিয়া আছে, ভাল লাগিলে হোৱাটছআপ কৰিব।